ছাত্র ছাত্রীসকল আজি মই তোমালোকৰ কিতাপৰ 7 নম্বৰ পাঠটি টকা আৰু পয়সা এই পাঠটি আৰম্ভ কৰিব লৈছো ইয়াৰ আগৰ ভিডিঅটোত মই তোমালোকক টকা পয়সাবোৰ দেখুৱাই দিছিলোঁ টকা পয়সাবোৰ নোটত আৰু মুদ্ৰাত আমি পাওঁ গতিকে মুদ্ৰাবোৰ আৰু নোটবোৰ তোমালোকক মই দেখুৱাইছোঁ আৰু তাৰ যিবিলাক সম্পৰ্ক এইবিলাকো মই তোমালোকক দেখুৱাই দিছোঁ আজি আমি লিখা নিয়মবোৰ চাম যে টকা আৰু পইচা আমি কিদৰে লিখোঁ কেনেদৰে লিখোঁ গতিকে সেই সম্পৰ্কে মই তোমালোকক এতিয়া বুজাই দিম ইয়াতে টকা পইচা লিখাৰ নিয়ম মই এটা নিয়ম লিখি দিছোঁ যে টকা আৰু পইচা লগ লগাই একেলগে লিখিবলৈ টকা আৰু পইচা অংকৰ মাজত দশমিক বিন্দু এটা বহুৱা হয় এতিয়া টকা আমি এক টকা যদি লিখোঁ এক টকাটো আমি এইদৰেও লিখিম এক দশমিক শূন্য শূন্য টকা অৰ্থাৎ টকা পইচা যদি একে লগ কৰিব লগা হয় একেলগে টকা পইচা একেলগে লিখিবলৈ টকা আৰু পইচাৰ মাজৰ অংকত এটা দশমিক বিন্দু এটা আমি বিন্দু দিছোঁ আৰু এই বিন্দুটো কোৱা হয় দশমিক বিন্দু গতিকে এক টকাটো যদি মই টকা পইচা লগ লগাই লিখোঁ ইয়াত অকল টকাটো লিখা আছে এক টকা গতিকে টকা আৰু পইচা লগ লগাই লিখিবলৈ মই কেনেকৈ কি কৰিম এটা বিন্দু দিছোঁ দশমিক বিন্দু এক দশমিক শূন্য শূন্য টকা অৰ্থাৎ এক টকা শূন্য শূন্য পইচা মানে টকা আৰু পইচাটো মই লগ লগালোঁ আৰু তাৰ মাজত কি কৰিছোঁ মই দশমিক বিন্দুটো দিছোঁ দশমিক বিন্দুটোৰ বাওঁফালে যিটো আছে সেইটো হৈছে টকা আৰু সোঁফালৰ অংশটো হৈছে পইচা তাৰমানে এক টকা শূন্য শূন্য পইচা যদি মই দশমিক বিন্দু দি লগ লগাই লিখোঁ আৰু যদি আমি এনেই লিখোঁ এইটো এক টকা ঠিক আছে গতিকে তোমালোকে মনত ৰাখিবা যে টকা পইচা যদি লগ লগাই লিখিব লগা হয় তেতিয়াহ'লে আমি কি কৰিম টকা আৰু পইচাৰ মাজত এটা দশমিক বিন্দু দিম ঠিক সেইদৰে মই তোমালোকক লিখি দিছোঁ বাৰ টকা গতিকে এইটো যদি মই দশমিক বিন্দু দি লগ লগাই টকা পইচা লগ লগাই লিখিব লাগে 12.00 টকা এইটো টকাই হৈ আছে মাত্ৰ আমি 12 টকা 12 টকাই হৈ আছে মাত্ৰ পইচাটো লিখিছোঁ কাৰণে দশমিক বিন্দু এটা দিছোঁ আৰু ইয়াতে পইচাটো শূন্য যিহেতু আমাৰ অকল টকা আছে পইচা নাই গতিকে পইচাটো শূন্য সেয়েহে টকা আৰু পইচাৰ মাজত মই এটা কি কৰিছোঁ দশমিক বিন্দু দিছোঁ এতিয়া যদি আমাক এনেদৰে কয় যে 8 টকা 8 টকা 50 পইচা 8 টকা 50 পইচা ইয়াত 8 টকা আছে 50 পইচা আছে ইয়াত অকল 12 টকা আছিলে ইয়াত অকল 1 টকা আছিলে ইয়াত 8 টকা 50 পইচা আছে গতিকে 8 টকা 50 পইচাটো যদি মই লগ লগাই লিখিব লাগে মই কি কৰিম 8.50 টকা এটা দশমিক বিন্দু দিছোঁ টকা আৰু পইচাৰ মাজত এইটো টকা 8টো টকা আৰু 50টো পইচা টকা আৰু পইচাৰ মাজত মই এটা কি কৰিছোঁ দশমিক বিন্দু দিছোঁ বিন্দু দি লগ লগাই দিছোঁ এতিয়া এই দশমিক বিন্দুটোৰ বাওঁফালে যিটো আছে বাওঁফালে থকাটো হৈছে টকা আৰু সোঁফালৰখিনি হৈছে পইচা এতিয়া আমি এটা কথা তোমালোকে মন কৰিবা মই ইয়াত পঢ়োঁতে কেনেদৰে পঢ়িছোঁ 8.50 টকা 8.50 টকা এনেদৰে পঢ়িছোঁ 8.50 টকা এইটো কিন্তু আমি 8.50 টকা এনেকৈ পঢ়া নাই 8.50 টকা দশমিকৰ পিছৰ যিবিলাক অংক থাকিব সেই অংকবোৰ আমি এটা এটা অংক পঢ়িম ইয়াত মই 1.00 টকা বুলি পঢ়িছোঁ 12.00 8.50 টকা এই কথাটো তোমালোকে লগতে মনত ৰাখিবা ঠিক আছে গতিকে প্ৰথম আমি কি পঢ়িলোঁ যে টকা পইচা যদি লগ লগাই লিখোঁ তেতিয়াহ'লে টকা আৰু পইচাৰ মাজত এটা আমি দশমিক বিন্দু দিম এইখিনিতে আমি এতিয়া ওলোটাকৈ যাওঁ যে দশমিক বিন্দুটো যে দিছোঁ এই দশমিক বিন্দুটো বাওঁফালৰটো টকা আমি জানিলোঁ ইয়াৰ পৰা আমি গম পালোঁ 8.50 টকাটো দশমিক বিন্দু দি লিখাৰ লগে লগে দশমিকৰ বাওঁফালৰটো টকা আৰু দশমিকৰ সোঁফালৰখিনি পইচা এতিয়া আমাক যদি কয় যে টকা পইচাটো ভাঙি লিখা ইয়াত আমি লগ লগাই লিখিছোঁ টকা পইচা ভাঙি লিখিবলৈ হ'লে আমি 2 নম্বৰ যিটো নিয়ম 2 নম্বৰটোত কি পাওঁ আমি টকা পইচা ভাঙি লিখিবলৈ আমি কি কৰিম টকা পইচা ভাঙি লিখিবলৈ দশমিক বিন্দুটোৰ বাওঁফালৰ যিটো অংশ থাকিব বাওঁফালৰ
दशमिक बिंदुटर बाउफलर अंश तो टका आरु खोफलर अंश तो की हम पैसा हम खोफलर अंश तो पैसा हम इतना मैं तुम लोग कईटामान उदाहरण दी देखाई दूँ कि कलो जदि आम भांगी लिखा है तेतियाले आमी कि लिखिम बाउफलर तो टका बुली लिखिम आरु कोफलर अंकखिनि पैसा हब एतिया सुआ सत्तर दशमिक चारि शून्य टका एतिया लग लागि आछे दशमिक बिंदु दि आमी लग लगाय लिखिछो इयाक जदि भांगि लिखिब लगा हय बाउफलर जितु अंक आछे बाउफलर अंकटो हब टका सत्तर टका आरु कोफलर अंकटो हब पैसा चल्लिश चल्लिश पैसा एकदरे आम भांगी लिखीम एक भांगी लिख दशमिक बाउफल तो टका और सौफल तो पैसा करम आन एट चार बत्रीस दशमिक दुई पाँच टका लग लगे यूट भांगी लिख चार बत्रीस टका बाउफल तो सौफल तो पचिश पैसा पचिश पैसा आन एट ये जो थे पाँच दशमिक शून्य शून्य टका এইটো আমি এইদৰে লিখিব পাৰিম ইয়াক বাউফলৰটো টকা আৰু সৌফলৰটো পইচা পাঁচ টকা পাঁচ টকা পইচা কি আছে আমাৰ শূন্য শূন্য পইচা এই শূন্য শূন্য পইচাটো আমি নিলিখি পাঁচ টকা যদি দশমিক বিন্দুটোৰ সৌফালে শূন্য শূন্য থাকে তেতিয়া আমি এইদৰে লিখি দিম পাঁচ টকা আৰু শূন্য শূন্য পইচা হয় যিটো মই লিখি দিলোঁ তোমালোকক এইটো আমি নিলিখোঁ নিলিখি আমি লিখিম পাঁচ দশমিক শূন্য শূন্য টকা হ'লে পাঁচ টকা ঠিক আছে গতিকে আমি কেনেদৰে লগ লগাই লিখে আৰু কেনেদৰে ভাঙি লিখে আমি শিকিলোঁ ভাঙি লিখিবলৈ আমি দশম বিন্দুটোৰ বাওঁফালৰটো টকা আৰু সোঁফালৰটো পইচা ধৰিম আন এটা তোমালোকে এইদৰে ধৰা পোন্ধৰ পঁচিছ পঁচিছ টকা এইটো দিয়া আছে এইটো ভাঙি লিখিবলৈ দিলে আমি কি লিখিম পঁচিছ টকা বা শূন্য শূন্য পইচাটো তোমালোকৰ যদি খালী ঠাই পূৰ কৰিব দিয়ে পইচাৰ ঘৰত যদি খালী ঠাই থাকে তেতিয়াহ'লে আমি তাক শূন্য শূন্য পইচাটো বহুৱাই দিম বা এনেই আমি ইয়াতে অকল আমি বুজিম যে এইটো পঁচিছ টকা পঁচিছ দশমিক শূন্য শূন্য টকা মানে পঁচিছ টকা পাঁচ দশমিক শূন্য শূন্য টকা মানে পাঁচ টকা এতিয়া এইখিনিৰ ওপৰত যে টকা পইচা আমি কিদৰে লিখোঁ বা লিখা নিয়মটো আমি দুটা পালোঁ কেনেদৰে আমি লগ লগাই লিখোঁ আৰু কেনেদৰে আমি ভাঙি লিখোঁ ঠিক আছে এইখিনিৰ ওপৰত মই অনুশীলনীৰ তোমালোকক এক নম্বৰ প্ৰশ্নটো এতিয়া আলোচনা কৰি দিম এক নম্বৰ প্ৰশ্নটো আমাক দিয়া আছে খালী ঠাই পূৰ কৰা তাত আমাক ভাঙি লিখিব দিছে টকা পইচাবোৰ মই অনুশীলনীৰ সাতৰ কৰ এক নম্বৰ প্ৰশ্নটো মই তোমালোকক আলোচনা কৰি দিম অনুশীলনীৰ সাতৰ ক ইয়াত এক নম্বৰ প্ৰশ্নটো দিয়া আছে টকা পইচা ভাঙি লিখা টকা পইচা ভাঙি লিখা মই কেইটামান ইয়াত আলোচনা কৰি দিম তোমালোকক টকা পইচা ভাঙি লিখা কটো দিয়া আছে আঠ দশমিক দুই পাঁচ টকা সমান আমাক এইদৰে খালী ঠাই পূৰ কৰিব দিছে টকা পইচা ইয়াত আমাক মানবোৰ বহুৱাব দিছে এইটো মোক ভাঙি লিখিব দিছে আঠ দশমিক দুই পাঁচ লগ লাগি আছিলে একেদৰে ঘটো দুশ পঞ্চাছ দশমিক শূন্য পাঁচ টকা মই প্ৰশ্নকেইটা তোমালোকক যিকেইটা দিম সেইকেইটা মই লিখি লৈছোঁ টকা আৰু পইচা ঠিক আছে বাকী একেধৰণৰবোৰ তোমালোকে কৰিব পাৰিবা আন এটা আছে ছশ নব্বৈ টকা ছশ নব্বৈ টকা এইটোও আমাক ভাঙি লিখিব দিছে টকা পইচা মই একেধৰণৰবোৰ দিয়া নাই তাৰপিছত আন এটা মই লৈছোঁ শূন্য দশমিক সাত শূন্য টকা এইটো আমাক ভাঙি লিখিব দিছে টকা পইচা মই এক নম্বৰ যিটো প্ৰশ্ন আছিলে সেই এক নম্বৰ প্ৰশ্নটো টকা পইচা ভাঙি লিখা সেই এক নম্বৰ প্ৰশ্নটোৰ মই
চাৰিটা লৈছো তোমালোকক যেতু চাৰিটা আমাৰ বেলেগ বেলেগ ধৰণৰ বাকিবোৰ একেই তোমালোকে কৰিব পাৰিবা ইয়াতে কত দিয়া আছে 8.25 টকা মোক টকা আৰু পয়সা ভাঙি লিখিব দিছে গতে দশমিকৰ যেতু বাওফালে আছে হেতু টকা আৰু বাওফালে টকাটো পয়সা আমি মাত্ৰ পাইছো গতিকে বাওফালে 8 আছে 8 আৰু কোফালে আছে 25 আনে তা 250.05 টকা টকাৰ ঘৰত আহিব 250 আৰু পয়সা 0.5 পয়সা এটো 0.5 মানে এটো 5 পয়সা দেই 5 পয়সা কারণ যেহেতু আমার পয়সার ঘর দুঘর থাকিব লাগে সেই কারণে আমি কি করেছো আগর একটা শূন্য দিছো 0.5 পয়সা বা 5 পয়সা 5 পয়সা বলে আমি লিখিব পারো 690 টাকা ইয়াত 690 টাকা আছে দশমিক বিন্দু আমার নাই আমার কি কৈছিলে যে দশমিক বিন্দুর বাও ফলখিনি টাকা আর বাও ফলখিনি পয়সা কিন্তু 690 টাকাটো আমি অলপ আগতে পড়ি আহিছো যে 690 টাকাটো আমি এইদরে লিখিব পারো 690.00 টকা এই হোফালে দশমিক বিন্দুটোৰ হোফালে নাই কাৰণ মানে আমাৰ শূন্য পয়সা সেই কাৰণে আমি এটো লিখা নাই সো 690 দশমিক আমি শূন্য শূন্য বুলি লিখিব পাৰো এই বস্তুটো সেই কাৰণে টকাৰ ঘৰত আহিব 690 আৰু পয়সাৰ ঘৰত আহিব শূন্য শূন্য আন এটা এটো ধৰিব পাৰিছা তোমালোকে প্ৰথম শব্দটো যেটো দশমিক বিন্দুটোৰ বাওফালে নাই গতিকে নাই মানে দশমিক বিন্দুটোৰ বাওফালে শূন্য আছে আমাৰ পয়সা শূন্য কাৰণে আমাৰ দিয়া নাই সেই কারণে আমি এটু শূন্য শূন্য পয়সা বলে লিখেছো আর এটা 0.70 টাকা ইয়াত স্পষ্ট দশমিক বিন্দুটোর বাওফালটো টাকা আর সোফালটো পয়সা যেহেতু বাওফালে শূন্য আছে গতিকে এটু শূন্য টাকা আর সোফালে আমার 70 আছে এটু 70 পয়সা ঠিক আছে ছাত্রছাত্রী সকল মই তোমালোকক অনুশীলনী হাতৰ কৰ এক নম্বৰ প্ৰশ্নটো চাৰিটা দেখুৱাই দিছো অলপ বিভিন্ন ধৰণৰ মই চাৰিটা লৈছিলোঁ বাকিবোৰ একেই ধৰণৰ তোমালোকে নিজে কৰিব পাৰিবা কিতাপখন উলিয়াই ল'বা উলিয়াই লৈ এক নম্বৰ প্ৰশ্নটোৰ বাকিবোৰ খালি ঠাই তোমালোকে এই ভিডিঅ'টো চাই নিজে কৰিবৰ কাৰণে চেষ্টা কৰিবা থেংক ইউ